হেল্ল' ষ্টুডেণ্টছ আগৰ ক্লাছত মই অহংকাৰৰ পতন পাতটোৰ প্ৰথম পৃষ্ঠাটো পঢ়ুৱাইছিলোঁ আজি মই দ্বিতীয় পৃষ্ঠাটো পঢ়োৱাম তোমালোকে জানিব পাৰিছিলা যে লুইটৰ পাৰত এজোপা ডালে পাতে জাতিষ্কাৰ বৰ বৃহৎ আহত গছজোপাৰ অহংকাৰ হৈছিল সি ভাবিছিল যে তাৰ সমান শক্তিশালী আৰু ধুনীয়া কোনোৱেই নাই আহতজোপাৰ ওচৰতে থকা বাঁহোপাই সামান্য বঁটা বলিলেই ইফালৰ পৰা সিফালে দুঃসাই পৰা দেখি আহতজোপাই ক'লে তুমি সদায় বতাহক সেৱা কৰিয়েই কটাবা নেকি বতাহক তুমি কৈ নিদিয়া কিয় যে তুমি সদায় তেওঁৰ মতে চলিব নোৱাৰা বাঁহোপাই একো নমতা দেখি আহতজোপাই খঙেৰে ক'লে উত্তৰ নিদিয়া কিয় তেতিয়া বাঁহোপাই শান্তভাৱে ক'লে আনৰ প্ৰতি সন্মান জনালে কেতিয়াও সৰু হোৱা বুলি নকয় বাঁহজোপাৰ কথা শুনি আহতৰ হাঁহি উঠিল আৰু ক'লে মই হ'লে সেইবোৰ কৰিব নোৱাৰোঁ কাৰণ সন্মান নকৰিলেও মোৰ নিচিনা এজোপা শক্তিশালী গছক বতাহে একোৱেই কৰিব নোৱাৰে সেই সময়ত গছ দুজোপাৰ আশে পাশে এচাটি কোমল বতাহ বলি আছিল বতাহে গছ দুজোপাৰ কথা শুনি আছিল যদিও একো নামাতিলে লাহে লাহে সেই ঠাইৰ পৰা আঁতৰি গ'ল কিছু সময়ৰ পিছত শক্তি গোটাই ধুমুহাৰ ৰূপ লৈ বতাহজাক আকৌ আহিল বতাহৰ গতি যিমানেই তীব্ৰ হ'বলৈ ধৰিলে সিমানেই বাঁহজোপা দুসাঁই মাটিত লাগু লাগু হ'ল বাঁহৰ অৱস্থা দেখি আহতজোপাৰ বৰ হাঁহি উঠিল লৰচৰ নকৰি আহতজোপা স্থিৰ হৈয়ে থাকিল বতাহৰ গতি তীব্ৰৰ পৰা তীব্ৰতৰ হৈ আহিল আৰু আহতজোপাই মন কৰিলে যে তাৰ গুড়িডাল লাহে লাহে কঁপিবলৈ ধৰিলে সি স্থিৰ হৈ থাকিব পৰা নাছিল বতাহৰ গতি ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰিলে সি গছজোপালৈ চালে তেতিয়াও বাঁহজোপাই ইফালৰ পৰা সিফাললৈ দুখায়েই আছিল কি কৰিব কি নকৰিব স্থিৰ কৰিবলৈ নাপাওঁতেই হঠাতে আহতজোপাৰ গুৰিডাল উভাল খাই পৰিল প্ৰচণ্ড শব্দ কৰি গছজোপা মাটিত বাগৰি পৰিল লাহে লাহে বতাহৰ গতি কমি আহিবলৈ ধৰিলে স্থিৰ হৈ বাঁহজোপাই দেখিলে আহতৰ অৱস্থা নিজকে শক্তিশালী বুলি অহংকাৰ কৰা আহতজোপা উভালি পৰি মাটিত শুই থকা দেখি বাঁহজোপাৰ বৰ বেয়া লাগিল সি ভাবিলে আহতে যদি বতাহক অলপো সন্মান কৰিলেহেঁতেন তেনেহ'লে আজিৰ এই দশা কেতিয়াও নহ'লহেঁতেন অহংকাৰ কৰিলে এদিন পতন হ'বই উক্ত পাঠটোৰ পৰা আমি ইয়াকেই শিকিলোঁ যে আমি কেতিয়াও কোনো কথাতে অহংকাৰ কৰিব নালাগে অহংকাৰ কৰিলে এদিন পতন হ'বই থেংক ইউ